হাই গাইজ, নমস্কাৰ। মোৰ নতুন এটা ভিডিঅ'লৈ আপোনালোকক পুনৰ স্বাগতম জনাইছোঁ। আজি আপোনালোকক এটা টেঙা ৰেচিপি বনাই দিম। আজি ৰেচিপিটো ইয়াৰ আৰম্ভ কৰিবলৈ লৈছোঁ। ইয়াৰ মাছ ডাঙৰ, চ' এতিয়া ভাজি ল'ম এইখিনি। আৰু এইখিনি ধুনীয়াকৈ ভাজি আছোঁ। আৰু এইখিনি মই টেঙাৰ লগত বনাম আজি, চ' গৰমৰ বতৰ যিহেতু টেঙা খাবলৈ মন যায়। আৰু আজি ৰ'দটো একেবাৰে বেছিকৈ ওলাইছে, চ' সেইকাৰণে টেঙাৰ লগতে বনাম মই। চ' এইটো কি টেঙা কয়, আমাৰ ইয়াতে মেষ্টা টেঙা বুলি কয় এইটো। চ' চাই থাকিব ভিডিঅ'টো শেষলৈকে। আৰু ইয়াৰ মাছখিনি ভজা হৈ গ'ল, আৰু এই পাতটো আমি মেষ্টা টেঙা বুলি কওঁ। চ' আপোনালোকে কি কয় কমেণ্ট কৰি জনাব আৰু এইটো। আৰু এইটো খাবলৈ মই বহুত বেছি ভাল পাওঁ। আৰু এইখিনি ইয়াক সৰু সৰুকৈ কাটি লৈছোঁ, পিঠাগুড়িৰ লগত বনাম। আৰু ইয়াক আৰম্ভ কৰিলোঁ বনোৱা। চ' এইখিনি নহৰু আৰু অকণমান জিৰা, আদা নহৰু আৰু জিৰা। আৰু এতিয়া আদা নহৰুখিনিও দি দিছোঁ। আৰু এইখিনি ভাজি আছোঁ অলপ সময়, এতিয়া জিৰাখিনিও দিছোঁ, পিচি লৈছোঁ মই। পিচি ল'লে ইয়াৰ টেষ্টটো বেছি ভাল লাগে মোক।